মোৰ কবিতাত গোলাপৰ বাহিৰ কোনো ঠাই নাছিল। বতাহ, জোনাক, নিশা মাথো অনুভৱবিহীন শব্দহে আছিল। তোমাৰ দুচকুৰ কোমল চাৱনীত খাৰ পাই উঠিছিল অনুভৱ, জাগি উঠিল প্ৰেম। কবিতাৰ শাৰীত উপমা উপছিল, ভাহি আহিল সুৰ, গান আৰু তাল। তোমাৰ সতে এটি মিঠা হাঁহি, আজি বৰষুণো ভিজি উঠিল, ফুলি উঠিল গোলাপৰ পাহি। আজি গানেও গাব গান, সুৰেও লগাব সুৰ, আজি প্ৰাণৰো ভিজিব প্ৰাণ। তোমাৰ মুখত এটি মিঠা হাঁহি, হাঁহিৰ সতে তুমি খাইলাখ অপেশ্বৰী। তুমি তুমিয়ে হয়, অন্য কোনো নহয়। তুমি অদ্বিতীয়, তুমি তুলনাবিহীন। তুমি গুপ্ত মনৰ তপ্ত উশাহ। গুণ গালেও নাপাব পূৰ্ণ মান, নাম ললেও হ'ব বদনাম। গভীৰতাৰ প্ৰতি মোৰ সৰুৰে পৰা ভয়, কিন্তু প্ৰেমৰ দৰিয়াখনতো গভীৰেই আছিল। নাজানো কিয় তোমাৰ দুচকুত, তোমাৰ হাঁহিত হাবুডুবু হোৱাৰ ইচ্ছা জাগিল। মোক ব্যাকুল কৰি তোলা হয়, মোক আকুল কৰি তোলা হয়, মোক আৱেগিক কৰি তোলা হয়, মোক কোনোবা অজান ভাৱনাৰ দেশলৈ উৰুৱাই নিয়া হয়। বাৰে বাৰে প্ৰেমত পৰি যাওঁ, সমগ্ৰ পৃথিৱীক চঞ্চল কৰি তোলা তোমাৰ মিচিকীয়া হাঁহিৰ। প্ৰেমত পৰি যাওঁ তোমাৰ দুচকুৰ, তোমাৰ কণ্ঠৰ, তোমাৰ উশাহৰ। তোমাৰ বুকুৱে মোৰ বুকুলৈ বোৱাই দিলে সপোন, উটি ভাহি গ'ল যৌৱন কোনোবা অচিন কল্পনাৰ দেশলৈ। হৃদয়ত ফুলা নাছিল ফুল তোমাৰ অনুপস্থিতিত, এতিয়া হৃদয় বাগ বাগ হৈ যোৱা দেখা নাই জানো তুমি? তুমি নাহাঁহিবাচোন, মোক শান্তিত এৰাতি শুবলৈ দিয়া। তুমি নাচাবাচোন, মোক এটি পল নিজৰ হৈ জীয়াবলৈ দিয়া।